নতুন বাইকখনত মোৰ নতুন বাইক FZ250 এইখনৰ চাবিটো দিলোঁ আমি দিয়াই আছে। লগতে মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু আপোনালোকে। আপোনালোকে দেখা পাইছে নিজৰাটো এই দূৰত দেখিছে আপোনালোকে। এই ৰাস্তাৰে যাব লাগিব আমি এতিয়া নিজৰালৈকে গৈ আছোঁ, আপোনালোকে চাই থাকিব। ঝৰ্ণা পালোঁ আহি, এইটো দেখিছে মোৰ পিছফালে ঝৰ্ণাটো ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশৰ মাজত আছে ঝৰ্ণাটো আপোনাৰ। এইটো চাই লওক, এইটো দেখিছে আপোনালোকে। ওপৰলৈকে গৈ আছোঁ আমি, আপোনালোকে চাই থাকিব। এইটো চাই লওক, মই দেখুৱাই আছোঁ ভিডিঅ'টো মোৰ পিছপিনে ঝৰ্ণাটো। এইটো গৈ আপোনালোকক ঝৰ্ণাটো ভালদৰে দেখুৱাই আছোঁ। মোৰ লগত থাকিব আপোনালোকে, ক'তো নাযাওক। ভিডিঅ' কৰি আছোঁ আমি, আপোনালোকে চাই থাকিব। এইটো গৈ আছোঁ আমি এনেকৈ ঝৰ্ণাটো ওপৰলৈকে। এইটো ঝৰ্ণাটো এনেকৈ ইফালে বৈ গৈছে আপোনাৰ। মোৰ লগতো আহিছে 3জনমান ল'ৰা আৰু সিহঁতে ওপৰত গৈ আছে। গৈ আছোঁ আপোনালোকক দেখুৱাই আছোঁ ভালদৰে। আমি গা ধুম বুলি ভাবিছোঁ, ইয়াতে গাও ধুম। ইয়াতে বহুতে লেতেৰা কৰি থৈছে পৰিৱেশটো, আপোনালোকে দেখিছে এইবিলাক। বহুতে লেতেৰা পানী বটল চব পেলাই থৈছে ইয়াতে। এইটো ঝৰ্ণাটো আপোনালোকে দেখিছে, জংঘলৰ মাজত হয় আপোনাৰ। এইটো ৰাস্তাটো অলপ ভয়ানক, আপুনি লাহে লাহে নামিব লাগিব, বহুত বেয়া হয় ৰাস্তাটো। মই দেখা পাইছে ৰাস্তাটো মোৰ। এই আমি পাই গ'লোঁ নিজৰা। এই চব দেখিছে আপোনালোকে, ভিডিঅ'টো চাই লওক, আপোনালোকে দেখা পাইছে চাগে নিজৰাটো। মই গৈ আছোঁ, মই নামি লওঁ, তাৰপিছত আপোনালোকক ভালদৰে ভিডিঅ'টো দেখুৱাই আছোঁ। এইটো চাই লওক, পানী বহুত জোৰত আছে আপোনাৰ বৰ্তমান। চাউণ্ডটো চাগে মই কম শুনিছে আপোনালোকে। চাই লওক, তাতে আমাৰ বাইকবিলাক থৈ আহিছে।
ইয়াতে আহি আপোনাৰ এনেকৈ আহিছে পানীবিলাক। আমাৰ ইয়াতে নিজৰটো চালোঁ আৰু এতিয়া আন্ধাৰো হৈছে, বৰষুণো দিব চাগে। এয়া বতৰটো চাওকচোন, পূৰা আন্ধাৰ হৈ আহিছে বতৰটো। ব'লক আমি এতিয়া ঘৰলৈকে যাওঁ, বাকীখিনি ঘৰত যাই দেখা পাম। আৰু ইয়াতে নিজৰটোলৈকে আহে বহুত মানুহ, কিন্তু বহুত লেতেৰা কৰি থৈ যায়। আপোনালোকে দেখিছে ভিডিঅ'ত, চাইছেনে এইবিলাক ভিডিঅ'টোত? এইবিলাক চব লেতেৰা কৰি থৈ যায়। আৰু ইয়াৰ পৰা মই নিজৰটো দেখুৱাই দিছোঁ তলৰ পৰা এবাৰ, এইটো দেখিছে চাগে। বহুতে লেতেৰা কৰি থৈ যায় ভিডিঅ'বিলাক, জেগাবিলাক। ভিডিঅ' বনাইছে আপোনাৰ চাইড, এইটো দূৰত নিজৰটো আছে। এইবিলাক পাহাৰ গোটেই জংঘলৰ মাজত অৱস্থিত হয় নিজৰাটো। ইয়াতে বোলে হাতীও ওলায়, শুনিছোঁ মানুহে কোৱা।